লোভী শিয়াল আৰু মধুৰ হাঁহ। জংঘলৰ পথ, শিয়ালৰ প্ৰৱেশ। এদিন এখন জংঘলত এটা শিয়ালে ফুৰি আছিল। ভোকত পেট খালী। শিয়াল পেটত হাত দি ক'লে, হে ভগৱান, ইমান ভোক, কিবা পাওনে? তাৰ পিছত গছৰ দাঁতিত হাঁহজনৰ গান। হাঁহ মিঠা গলাৰে গাই থাকে, মোৰ কণ্ঠত মধু, মই গাওঁ সুৰৰ গান। যি লোভত ফচে, সেয়া হ'ব ক্ষতিৰ প্ৰমাণ। তাৰ পিছত শিয়ালে হাঁহক দেখিলে। শিয়াল চকু চিকমিকাই ক'লে, হাঁহ যদি ধৰি খাব পাৰোঁ, একেবাৰে সোৱাদ। শিয়াল মিঠা মাতত বন্ধু হাঁহ, তোৰ গান শুনি মোৰ মন মেলি গ'ল, অলপ ওলাই আহ। পিছত হাঁহৰ উত্তৰ। হাঁহ মিচিকিয়াই ক'লে, শিয়াল বন্ধু, মই মিছা প্ৰশংসা বুজো। তই লোভিয়া, মই জানো। মই ইমান বুৰ্বক নহয়, মই গছতে থাকিম। শিয়ালজনে লাজত মূৰ নমালে। লোভ কৰি হাঁহক নাপালে আৰু মনতে ভাবিলে, হ'বই লাগিছিল। লোভৰ ফল কেতিয়াও মিঠা নহয়। লোভ কৰা ঠিক নহয়। চালাক হ'লে বুৰ্বক নহ'ব লাগিব। সততা আৰু বুদ্ধিয়ে আচল শক্তি।